Hello future officers, welcome to Career Class Daily Newspaper Editorial Analysis. য'ত আমি ডিসকাস কৰোঁ প্ৰতিদিনে significant editorial সমূহ যিহেতু APSC মেইনছ আহি আছে সেই সন্দৰ্ভত এনেকুৱা ধৰণৰ editorial সমূহে আপোনালোকক যথেষ্টখিনি ইনসাইটস প্ৰভাইড কৰিব। অলৰাইট ওকে আজি কন্টেন্ট সমূহ আমি চাই লওঁ আমি কি টপিক ডিসকাস কৰিম আমাৰ প্ৰথম টপিকটো লোৱা হৈছে দা আসাম ট্ৰিবিউনৰ পৰা হেয়া হৈছে সাইবাৰ টেৰৰিজম এণ্ড ইমাৰ্জিং থ্ৰেট এটো এটা সিগনিফিকেন্ট টপিক হয় মেইনছ পাৰ্সপেক্টিভ আমি যদি চাওঁ GS Paper III সন্দৰ্ভত আমাক সুধিব পাৰে তাত এটা টপিক আছে দ্যাট ইজ সিকিউৰিটি ৰাইট সো সিকিউৰিটি অন্তৰ্গত হয়তো সাইবাৰ টেৰৰিজম ৰিলেটেড প্ৰশ্ন সুধি দিব পাৰে আৰু যেহেতু APSC মেইনছ আহি আছে সেই সন্দৰ্ভত আমাৰ ধুনিয়াকে ৰিভিজন কৰাও হৈ যাব Alright, so this is a significant topic. দ্বিতীয় টপিকটো লোৱা হৈছে the Indian Expressৰ পৰা হেয়া হৈছে crop insurance coverage under Pradhan Mantri Fasal Bima Yojana. এনেকুৱা ধৰণৰ টপিক সমূহ আমাক GS Paper 2 গভৰ্নমেন্ট পলিচিজ লগতে GS Paper 3 এগ্ৰিকালচাৰত হয়তো সুধি দিব পাৰে ৰাইট কাৰণ চাওক প্ৰধানমন্ত্ৰী ফসল বীমা যোজনা কথা ইয়াত উল্লেখ কৰা হৈছে আৰু কাৰেন্ট ডেভেলপমেন্টটো আমি যদি চাওঁ আমি দেখিছো যেটো ইনস্যুৰেন্স কভাৰেজ কাৰণে আসলে মেজৰ থ্ৰাষ্ট দিছিলে এই পলিচিটো আজি দিনত হে এক্সপোজাৰটো অকমান কমি যোৱা নিচিনা হৈছে ৰাইট সো হেটো এটা ইস্যু হয় আমি এইখিনি কথা ক'ব পাৰিম এগ্ৰিকালচাৰ ডোমেইনটো যদি প্ৰশ্ন হদে এইখিনি কথা আমি ক'ব পাৰিম অলৰাইট So first topic to le ahisu amar prothom topic to loa hoise da Assam Tribune pura heya hoise cyber terrorism and emerging threat so is editorial dot ki kotha no ullekh koise hekhini ami sai lo the editorial discusses the growing threat of cyber terrorism emphasizing the significant impact on global and national security particularly in India very important So আজিকালি আমি দেখিছো জিমান বেছি টেকনলজিক্যাল এডভান্সমেন্ট হৈছে ঠিক তেনে ধৰণে সাইবাৰ টেৰৰিজম বিলাকো আসলে মাশৰুম হৈ উঠিছে সো তাৰ কেনেকুৱা ধৰণৰ ইম্প্যাক্ট পৰিব গ্লোবালি কেনেকুৱা ধৰণৰ ইম্প্যাক্ট পৰিছে আমাৰ ভাৰতত কেনেকুৱা ধৰণৰ হৈছে কিছু সিগনিফিকেন্ট ইনসিডেন্টৰ কথা ইয়াত উল্লেখ কৰা কৈছে লগতে আমাৰ ভাৰত চৰকাৰে কেনেকুৱানো ইনিশিয়েটিভ আনিছে টু কাউন্টাৰ সাচ সাইবাৰ টেৰৰিজম হি গুটেইখিনি ধুনিয়াকৈ ইয়াত মেনশন কৰা হৈছে অলৰাইট সো এইখিনি আমাৰ এক্সাম পাৰ্সপেক্টিভ বহুতখিনি ইম্পৰ্টেন্স কঢ়িয়াই আনে First আমি বুজিব লাগিব about cyber terrorism. Cyber terrorism বুজা আগতে আমি জানিব লাগিব terrorism নো কি হয়. The word terrorist come from the French word that is terrorism which is derived from the Latin verb terror, right? Which means I frighten. যেটো সন্ত্ৰাস সৃষ্টি কৰিবলৈ বিচাৰে হচ্ছে হে উদ্দেশ্যে আসলে এনেকুৱা terrorism ইত্যাদি আনা হয় এটা cyber terrorism ক্ষেত্ৰত যদি আমি আহো this is an extended form of conventional terrorism so যেনেকুৱা terrorism activities কৰিলে আমাৰ মনলৈ কেনেকুৱা আহে যে কবাত বোমা বিস্ফোৰণ কৰিছে লোকসকল গুটে ইনোসেন্ট লোকসকল ঢুকাইছে হয়নে সো ক্ৰস বৰ্ডাৰ কিছুমান টেৰৰিজম হয় জম্মু এণ্ড কাশ্মীৰত হয় আমাৰ অসমতো আমি দেখিছো কিছুমান তেনেকুৱা টেৰৰিষ্ট এক্টিভিটিজ কিছুমান হৈ থাকে সো তাৰ ফলত কি হয় তাৰ ফলত গুটে সন্ত্ৰাস সৃষ্টি হয় লোকসকলক গুটে ডিসপ্লেস কৰা হয় ইকোনমিক হক সোশ্যাল হক পলিটিক্যাল হক সব ফালৰ পৰা আসলতে সন্ত্ৰাস সৃষ্টি কৰা হয় So cyber terrorism ঠিক তেনে ধৰণে হয় but ইয়া means to বেলেগ হয় so যেনেকে conventional terrorismত weaponsৰ সহায় লোৱা হয় but cyber terrorism electronic mediums বিলাক আসলতে লোৱা হয় যেনে ধৰক আজি দিনত যিমানখিনি সোশ্যাল মিডিয়া আহিছে তাৰছত বহুতে সাইবাৰ অ্যাটাক গম পায় হ্যাকিং কি হয় ৰাইট ফিশিং ইত্যাদি গুটেইখিনি তেনেকুৱা ধৰণৰ ইলেক্ট্ৰনিক মাধ্যমবিলাক লৈ লোৱা হয় the goal remains the same that is to create terror or সন্ত্ৰাস সৃষ্টি কৰাটোৱে মেইন উদ্দেশ্য হয় alright So, here because it is cyber terrorism was first proposed by Benny C. Collin, right? এনেকুৱা নামবিলাক পৰাপক্ষত মনত থৈ দিব পাৰে ধৰক কিবা প্ৰশ্ন সুধিলেও বা ধৰক এছেট সুধিলেও এনেকে যদি কৈ দিব পাৰে এনসাৰটো বহুতখিনি এনহান্স হৈ পৰে So in the late 1980s and gained prominence after 9/11 attack in 2001 right so হেখিনিটো আপোনালোকে জানে যে World Trade Center কিমান ডাঙৰ এটা ভয়ানক টেৰৰিষ্ট এক্টিভিটি হৈছিল কিমান মানুহৰ মৃত্যু হৈছিল so তাৰ ফলত ওভাৰঅল গুটে টেৰৰিজমৰ ক্ষেত্ৰত বহুতখিনি গুটে ওয়ার্ল্ড কান্ট্রিজ বলা অকমান জাগ্ৰত হৈ উঠিলে right so যেতিয়া the September 11 2001 attack in the United States were wake up call to the world about the devastating impact of terrorism alright so তাৰ পূৰ্বে আমি দেখিছো ওয়েষ্টৰ এনেকুৱা ধৰণৰ মানসিকতা আছিল যে এই হৈছে যদি ইন্ডিয়া জম্মু এণ্ড কাশ্মীৰত হে হৈছে আমাৰ পাইছে জানো হে ভাইৰাছটো আমাক ইয়াত নাহে বা ধৰক হে এৰিয়াটোত য'ত আসলতে সন্ত্ৰাস হৈ থাকে বাৰে বাৰে ইউএনত কোৱা হয় বাৰে বাৰে মাত উঠোৱা হয় যে ব্লক হৈ আছে we need to address this but United States ইমান বেছিকে হেখিনি গুৰুত্ব দিয়া নাছিলে but যেতিয়া হে ভাইৰাছটো তেওঁলোকৰ ষ্টেটটো যেতিয়া অ্যাটাক কৰিলে তেতিয়া হে wake up call এটা আহিলে আৰু গুৰুত্ব সহকাৰে আসলতে টেৰৰিজমটো লবলৈ ধৰিলে so this even heightened
the global awareness and concern about the forms of terrorism, including cyber terrorism, right? So terrorism gutte kiman dhonar forms of terrorism ase ji hok sobote asolte global awareness eta koriya anile. Logote he homoysot aploke sake mon koise pray 2000 son manot খুব বেছি ইন্টাৰনেট কিছুমান আহিবলৈ ধৰিলে, ৰাইট? কম্পিউটাৰ্ছ আহিলে, ইন্টাৰনেট আহিছে, তেতিয়া বাৰু বহুত শ্ল' আছিলে, মানুহৰ পেচেঞ্চো আছিলে, এটা পেজ বহুত দেৰি লাগিছিলে ব্ৰাউজ হ'বলৈ। বাট আজিৰ দিনত আমি দেখিছোঁ 5G 6G পৰ্যন্ত আহি গৈছে, ৰাইট? চ' মানুহৰ পেচেঞ্চ লেভেলো আচলতে কমিও আহিছে, বাৰু যি কি নহওক সেইখিনি বেলেগ এটা কথা। So the internet had become integral to the daily life with increased reliance on digital communication, commerce and information sharing, right? So এতিয়া এই যে ডিজিটেল যুগত ইণ্টাৰনেটটো এনেকুৱা ধৰণৰ মাধ্যম হৈ গৈছে, প্ৰত্যেকটো কামতে আমাক ব্যৱহাৰ কৰা হৈছে, ডিজিটেল কমিউনিকেশ্যন হওক, কমাৰ্চ হওক, ইনফৰমেশ্যন শ্বেয়াৰিং হওক। চ' ইট ইজ বিকামিং এ ইণ্টিগ্ৰেল পাৰ্ট অফ আৱাৰ ডেইলি লাইফ। চ' সেইবিলাকৰে আচলতে সুযোগ লৈ টেৰৰিষ্ট গ্ৰুপবিলাকে কি কৰিলে, ৰিকগনাইজ দি পটেনচিয়েল অফ চাইবাৰ স্পেচ, কাৰণ তাত আৰু যিহেতু চাইবাৰ স্পেচ এইটো এটা কষ্ট ইফেক্টিভো হয়, টেৰৰিষ্ট এক্টিভিটিছত যেনেকৈ আৰ্মছৰ প্ৰয়োজন হয়, কিমানখিনি ট্ৰেইনিং ইত্যাদি কৰিব লাগে, ৰাইট? সেইখিনি বহুত কেয়াৰফুল, তেওঁলোকে কিছুমান প্লটিং ইত্যাদি কৰে, বাট চাইবাৰ স্পেচৰ পৰা আচলতে বহুতখিনি সহজ হৈ পৰে। চ' তেওঁলোকে এই চাইবাৰ স্পেচটো আজিকালি লৈ লৈছে টু এচিভ দেয়াৰ গ'লছ। The internet provided a platform for propaganda, recruitment and communication and planning. Very important, right? So আজিকালি VPN ইত্যাদি ইউজ কৰি হ'লেও আমি দেখিছোঁ তেওঁলোকে কিছুমান কমিউনিকেশ্যন কৰাত হওক বা যি হওক চবতে সহায় কৰিছে দিছ চাইবাৰ স্পেচ, ৰাইট? চ' দিছ ইজ ভেৰি এছেঞ্চিয়েল যে আমি কেনেকৈ এইখিনি কাউণ্টাৰ কৰোঁ, আৰু দিনক দিনে যদি আমি ভালকৈ এইখিনি নিয়ন্ত্ৰণ নকৰোঁ আৰু বেছি মাছৰুম হৈ উঠিব, ৰাইট? এতিয়া আমি দেখিছোঁ গ্লোবাল কনচাৰ্ণ এণ্ড ইণ্ডিয়ান কণ্টেক্সট যদি চাওঁ, দ্য চাইবাৰ টেৰৰিজম হেজ বিকাম আ মেজৰ গ্লোবাল ইছ্যু, বাট ইট ইজ অফেন আণ্ডাৰ এষ্টিমেটেড ইন ইণ্ডিয়া, ৰাইট? চ' চাইবাৰ টেৰৰিজম দিনক দিনে খুব বেছি এটা ডাঙৰ গ্লোবাল ইছ্যু হৈ পৰিছে। যিটো ৱানাক্ৰাই যিটো এটা ক্ৰাইম হৈছিলে, চাইবাৰ এটেক কৰা হৈছে, তেতিয়া বহুতখিনি ক্ৰিটিকেল ইনফ্ৰাষ্ট্ৰাকচাৰ US যেনে ধৰক হস্পিটেল ইত্যাদিত গোটেইখিনি এটা চেবটেজ কৰা হৈছিলে। চ' দিছ ইজ ভেৰি ক্ৰুচিয়েল যে কেনেকুৱা ধৰণৰ গ্ল'বেলি আচলতে গোটেই বিশ্বজুৰি সন্ত্ৰাস সৃষ্টি কৰিছে। বাট অসমত যদি আমি চাওক খুব লাইটলি লোৱা নিচিনা হৈছে, কিয়নো লাইটলি লোৱা ইন দ্য চেন্স, চাওক বহুতখিনি আমাৰ ভাৰতৰ যিমানখিনি জনসংখ্যা থাকে বহুতে ৰুৰেল এৰিয়াত বসবাস কৰে, তেওঁলোকে এইখিনি গমেই নাপায়, ৰাইট? বাট সেই ইন'চেঞ্চৰ আচলতে সুযোগটো লৈ বহুতে তেওঁলোকক ফ্ৰড ইত্যাদি কৰি থাকে। চাবচোন কেতিয়াবা মন কৰিব যে আপোনালোকে এই গাড়ীখন পাইছে, বা ধৰক আপোনাৰ এটা পইচা পাব, আপোনাৰ OTP এটা যাব, সেইটো ক্লিক কৰি দিব, চব পইচাখিনি আপুনি পাই যাব। চ' ইন'চেণ্ট মানুহবিলাক তাতে আচলতে ট্ৰেপ হৈ পৰে, হয়নে? চ' ইণ্ডিয়া হেজ এ ভাষ্ট নাম্বাৰ অফ ইণ্টাৰনেট ইউজাৰ্ছ ট্ৰেইলিং অনলি USA এণ্ড চাইনা। চ' আমাৰ ভাৰতত যিহেতু ইমান ডাঙৰ এটা জনসংখ্যা আছে, হয়নে? চ' বহুতখিনি লোক আচলতে internet users আছে। The internet provides a platform for some individuals to turn their aggression into cyber crimes, right? খুব এনেকুৱা হৈছে, চে ফৰ এক্সাম্পল কোনোবা ল'ৰা এটা ছোৱালী এজনীক হয়তো যদি প্ৰপ'জেল ইত্যাদি দিছে, তাই যদি সেইখিনি ৰিজেক্ট কৰি দিছে, লগালগ চাইবাৰ ক্ৰাইম নিচিনা কাম কৰে। চ' ফেচ টেচ মৰ্ফ কৰি তেনেকৈ বুলি কৰিবলৈ চেষ্টা কৰে। চ' চাইকলজিকেলি কেনেকৈ এটেক কৰিলে দেখিছেনে? চ' কাৰোবাক যদি কোনোবাই কাৰোবাৰ প্ৰতি যদি আমি দেখিছোঁ যে হিংসুক ভাৱ হৈ পৰিছে, বা কাৰোবাক যদি আমি ৰিভেঞ্জ ল'বলৈও চেষ্টা কৰে, তেতিয়া হয়তো সেই ব্যক্তিজনৰ প্ৰফাইলটোত গৈ কিবা মেনিপুলেট কৰিব, ৰাইট? চ' এনেকুৱা ধৰণৰ কিছুমান চাইবাৰ ক্ৰাইমছ ইত্যাদি হৈ আছে। চ' মেনি ইণ্ডিয়ান চিটিজেনছ আৰ ইনডিফাৰেণ্ট টু দ্য থ্ৰেট প'জ বাই দ্য চাইবাৰ ক্ৰাইমছ, often sharing sensitive data on social media without realizing the risk. চ' আজিৰ দিনত আমি দেখিছোঁ কেনেকৈ ধৰণৰ ব্লগিং ইত্যাদি হৈছে, গোটেই ঘৰখনত ধুনীয়াকৈ হোম ট'ৰ দেখায়। চোৰবিলাকো গম পাইছে যে ক'ত কেনেকৈ সোমাব লাগিব, কি কথা, তেনেকৈ প্লটিং কৰি ল'ব পাৰিব, হয়তো? চ' এনেকুৱা ঢেৰ হৈ আছে। বা ছোৱালী যদি চে ছাপ'জ দিলে যে আমুক জেগাত গৈছোঁ, তেনেকৈও আচলতে ছিকিউৰিটিৰ ক্ষেত্ৰতো কিছুমান থ্ৰেট আহি পৰিছে। চব দিশতে আমি দেখিছোঁ যথেষ্টখিনি ডিফিকাল্টিজ বা থ্ৰেটেনিং আহি পৰিছে। চ' যিমানখিনি আমি যদি ছ'চিয়েল ডমেইনত যিমানখিনি ডিচিশ্যন দিবলৈ চেষ্টা কৰিছোঁ, বা যিমানখিনি ইনফৰ্মেশ্যন দিবলৈ চেষ্টা কৰিছোঁ, সেইখিনি বহুত বেছি কেলকুলেটিভ হ'ব লাগিব, ৰাইট? চালি জাৰি চাইহে আমাৰ ইনফৰ্মেশ্যনখিনি আমি তাত আচলতে প্ৰভাইড কৰিব লাগে, ৰাইট? চ' এইবিলাক বহুতখিনি ইছ্যুজ আহি পৰিছে।
এটা কমন টাইপ অফ চাইবাৰ এটেক যদি আমি চাওঁ কেনেকুৱা ধৰণৰ চাইবাৰ এটেক্স পৰাপক্ষত দেখা পোৱা যায় মালৱেৰ এটেক্স দেখা পোৱা যায় that is virus a malicious software that attaches itself to a host file and spreads to other file এইখিনিতো আপোনালোকে গম পায়ে worms আছে similar to virus but they can spread independently without human interaction এটা যেতিয়া প্ৰশ্ন সুধিব about our cyber attacks হওক বা cyber terrorism তেতিয়া আমি এইখিনি কথা ক'ব লাগিব right so কিছুমান হেন্ডি কৰি ৰাখক কাৰণ গোটেইখিনি লিখা ইমান সম্ভৱ নহয় সেইকাৰণে আমি বহুতখিনি দিছো যাতে আপোনালোকৰ maximum retain হওক right লগতে trojans so distinguished as legitimate software but perform malicious activities as activated ransomware থাকে right so কিছুমান victimৰ data সমূহ লৈ লোৱা হ'ব যে এইখিনি data আমি তেতিয়াহে ঘূৰাই দিম যেতিয়া আপোনালোকে আমাক ইমানখিনি amount of money দিব দেখিছে ransomware নিচিনা কৰা হয় লগতে spyware খুব চৰ্চিত হৈ আছিল right Pegasus spyware কথা so secretly monitors and collect information from a computer system এতিয়া চাওক এনেকুৱা ধৰণৰ যদি spyware বেলেগ এখন কান্ট্ৰি যদি আমাৰ ভাৰতত লগায় so আমাৰ বহুতখিনি security breach হ'ব right so আমাৰ যিমানখিনি road map আছিলে blueprint আছিলে সেইখিনি হয়তো misuse কৰিব পাৰে so this is very crucial যাতে বেলেগ মানুহৰ হাতত নপৰে হয়তো so কিছুমান ill minded people যদি হাতত এনেকুৱা ধৰণৰ spyware জৰিয়তে কিছুমান information পৰে হেতু হয়তো manipulate কৰি দিব পাৰে so আমাৰ যেটো social এটা cohesion আছে হেতু breach কৰি দিব পাৰে দেখিছে so কিমান বেছি magnitude of its gravity right তাৰ পিছত আমি দেখিলো phishing attack so fraudulent attempt to obtain sensitive information such as username password and credit card details by distinguishing as a trustworthy entity in electronic communication খুব এনেকুৱা phishing attacks হৈ আছে আৰু বিশেষকৈ আমাৰ জনসাধাৰণ rural area থকা লোকসকলক খুব বেছি phishing attack ইত্যাদি হয় কাৰণ তেওঁলোক ইমান বেছি aware নহয় right so denial of service that is DOS and distributed denial of service attack ইয়াত কি হয় overloading a network or website with excessive requests causing it to slow down or crash so man in the middle attacks hoy etu ki hoy intercepting and altering communication between two parties without their knowledge eta bhabok jodi security agents kisiman yat ase right army তেওঁলোকে হয়তো কিছুমান এটা মিশনত গৈছে এফালে তেওঁলোকক জুনে হে ইনফৰমেশন পঠাই আছে ৰাইট সো এটা ভাল কানেক্টিভিটি লাগিব বাট is a man in the middle এনেকুৱা এটেক যদি হয় তেওঁলোকৰ যিমানখিনি ইন্টিগ্ৰিটি আছে তেওঁলোকৰ যিমানখিনি ডাটা আছে সেইখিনি আসলে এক্সপোজ হৈ যাব ৰাইট সো এইখিনি হয়তো অল্টাৰ হৈ যাব পাৰে ৰাইট সো দিস ইজ ভেৰি ক্ৰুচিয়েল So advanced persistent threat ahise that is APT so long term targeted attack aim at stealing information from or disrupting specific organization ebla bahut beshi hoy ase logote insider threat that is attacks originating from within the organization when involving employees or other trusted insider misusing their access right so it recently aploke dekhise sake as an engineer right নামটো কি আছে পাহৰিছো to let me know যদি আপোনালোকৰ মনত আছে তেওঁ কি কইলে DRDO যেটো ব্ৰহ্মোস মিসাইল তাৰ সিক্ৰেট যিমানখিনি ডিটেইলছ আসলে পাকিস্তানী এজেন্টক দি দিয়া হল ৰাইট কিয় হানি ট্ৰ্যাপিং ইত্যাদি কইলে থ্ৰু দিস সোশ্যাল মিডিয়াম ৰাইট সো আমি দেখিছো এনেকুৱা ধৰণৰ খুব বেছি থ্ৰেটস ইত্যাদি হৈ আছে যেটো আমাৰ ইন্টিগ্ৰিটি আমাৰ সিকিউৰিটিত বহুতখিনি ব্ৰিচ কৰে So eavesdropping attack dekha poa goise intercepting communication to gain unauthorized access to data often using techniques like packet sniffing so session hijacking kora hoy taking control over of a user's session to gain unauthorized session to system or information dekise bahut thoro enokwa dhonor cyber attacks homo hoy ase So recent incidents joti ami saw kenokwa dhonor hoise eblak jani thoato bhal answer blakot dile bahut khini gravity bohai dibo data breach dekha pa gol in October 2023 cyber security reported that sensitive personal data of 55% of the Indian population was available on the dark web right Cowin portal pa ablange se monot porise tapa bahutor data homo asolte leak hoisile and that was available in the dark web so aji dinot data hoi poise like fuel right so hetu pae bahutor economy ittari soli ase ite amar hi data khini joti bhalke secure hoi na thake just imagine kenoka dhonor repercussions hobo pare lokote critical infrastructure khetrot India's power grids transportation system and communication networks have been targeted by cyber attacks mostly khini China pora ahe amar Mumbai ta ami dekhislu kenege power grids homo attack kora hoisile so this exemplified by the 2019 attack on the Kundakulam nuclear power plant so kiman dangor kotha hoine so
সেইবিলাক টেৰৰিজম নিচিনাই নহ'ল জানো কাৰণ কুন্দাকুলম নিউক্লিয়াৰ পাৱাৰ প্লেণ্ট ভেৰি ইম্পৰ্টেণ্ট এইখিনি যদি তাত তেওঁলোকে এটেক কৰা হতে জাষ্ট ইমেজিন কেনেকুৱা ধৰণৰ কনচিকুৱেঞ্চেছ হ'ব পাৰিলেন কিন্তু আগতীয়াকৈ গম পোৱা গ'ল যে এইবিলাক এনেকুৱা এটেক কৰিব সেইখিনি তেতিয়া আমি ৰোধ কৰিব পাৰিলোঁ ৰাইট চ' তাৰপিছত ফাইনেন্সিয়েল ছেক্টৰটো হৈ থাকে ইন মাৰ্চ 2020 এ মালৱেৰ এটেক ইন দ্য চিটিজ ইউনিয়ন বেংক ছুইফ্ট ছিষ্টেম লেড টু আনঅথৰাইজ ট্ৰানজেকশ্যন ৱৰ্থ $2 মিলিয়ন দেখিছে চ' আমাৰ ইকনমিখনতো বহুত যথেষ্টখিনি আচলতে প্ৰভাৱ পেলাই আছে Data leak to ami dekhiso in May 2021 personal information of 1,90,000 candidates from the common admission test CAT was leaked and pushed up for the sale very important right so enoka dhano khub data homo leak hoise ইয়াৰ ফলত আসলে যিমানখিনি data privacy ইত্যাদি থাকে এইখিনি গুটেইখিনি vulnerable হৈ আছে right So impact কেনেকুৱা পৰিছে cyber attacks can be fatal non-lethal or psychological বহুত বেছি psychologicallyও attack কৰা হয় হয়নে সো যেতিয়া এনেকুৱা ধৰণৰ সন্ত্ৰাস সৃষ্টি কৰে কাৰণ বহুত বস্তু sabotage হৈ যায় আপোনালোকৰ ধৰক ইকনমিক দিখতে হওক পলিটিক্যাল দিখতে হওক বা হেলথৰ দিখতে হওক ৰাইট লগতে কিছুমান যেহেতু কৈছো women এগৰাকী খুব বেছি cyber bully ইত্যাদি কৰা হয় সো সেই ক্ষেত্ৰত বহুতে নিজে সুইসাইড অ্যাটেম্প কৰি লয় কাৰণ ইমান বেয়াকৈ আসলে বুলি কৰা হয় right so targeting public confidence and political attitudes right political attitudes holabolo jothesthokini orihona provide kore the cyber crimes so these attack impact not just national security system but also general populace psyche and critical sectors like finance healthcare and government institution dekhise so ajikali khub eblak choli ase So এই ক্ষেত্ৰত আমাৰ গভৰ্ণমেণ্টে কেনেকুৱা ধৰণৰ ইনিচিয়েটিভ আনিছে টু কাউন্টাৰ such cyber crime efforts so legislative efforts সমূহ আনিছে the information technology act of 2000 was amended in 2008 to include section 66F now this is important from the prelims point of view as well যে 66F নো কি হয় হয়নে সো এইবিলাক যদি আমি চাও it deals with cyber terrorism so এইবিলাক মনত ৰাখিব এনসাৰটো বহুত বেছি enhance হৈ পৰিব section 66F এ কি কৈছে this section covers act intended to threaten India's unity integrity security or sovereignty or to promote terror right so এনেকে তেওঁলোকে acts সমূহ cover কৰিছে এটো মনত থব it includes denial of service DOS attack and introduction of computer contaminates unauthorized access to computer resource and stealing sensitive information আৰু যেটো punishment দিয়া হৈছে for this act is life imprisonment all right so এখিনি আমি legislative efforts দেখিলো দ্বিতীয়তে institutional framework কিছুমান আনিছে যেনেকে cert in very important আপোনালোকে নিশ্চয় শুনিছে so India Computer Emergency Response Team ইয়াৰ যেটো function হৈছে as a national nodal agency for responding to computer security incident as and when they occur very important আৰু works to increase awareness provide guidance and coordinate response activities দ্বিতীয় যেটো ফ্ৰেমৱৰ্ক আনিছে হেয়া হৈছে ন্যাশনাল ক্ৰিটিক্যাল ইনফৰমেশন ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰটেকচন চেণ্টাৰ যেটো NCIIPC কোৱা হয় মনত ৰাখিব it was established under National Technical Research Organization NTRO to protect critical information infrastructure very important critical information infrastructure মনত ৰাখিব তাৰপিছত আনিছে National Cyber Coordination Center NCCC মনত ৰাখিবলৈ সহজ operates under the Ministry of Electronics and Information Technology to scan internet traffic data coming into country and provide real-time situational awareness and analysis of the cyber threat very important here real-time situational awareness dia hoy which is very significant right তাৰপিছত capacity building and awareness program কিছুমান আনা হৈছে যেনে ধৰক cyber সুৰক্ষিত ভাৰত initiative very important so launched to spread awareness about cyber crime and build capacities of chief information security officers that is CISO and frontline IT staff across all government departments so government departments of বহুত importance কৰিয়া এনে কাৰণ হেইখিনি ডাটা বা যিমানখিনি গভৰ্ণমেণ্ট ডিপাৰ্টমেন্টছৰ ওচৰত থাকে হেইখিনি সিকিউৰ হৈ থকাটো বহুত বেছি এসেনশিয়াল ৰাইট সো এইখিনি যদি অ্যাটাক কৰে টেৰৰিষ্ট গ্ৰুপে অ্যাটাক কৰে হয়তো বহুতখিনি সাবোটেজ হৈ যাব পাৰে ৰাইট So he ক্ষেত্ৰত এই আইটি ষ্টাফে হওক বা চিফ ইনফৰমেশন সিকিউৰিটি অফিচাৰ সকলকে হওক তেওঁলোকক ক্যাপাসিটি বিল্ডিংত সহায় কৰে তাৰপিছত আনিছে ইনফৰমেশন সিকিউৰিটি এডুকেশ্যন এণ্ড awareness that is ISEA project the project aims at creating cyber security awareness among citizens including schools and colleges and training professionals in the field all right
তাৰ পিছত আনিছে strategic initiative that is cyber swachhta kendra swachhta pai gom paise je cyber space to clean koi rakhibo teologe so a botnet cleaning and malware analysis center launch under digital india initiative dekhise digital india initiative or ontokoto anise to detect and prevent malicious activities on user system very important লগতে সাইবার সিকিউরিটি ন্যাশনাল সাইবার সিকিউরিটি কোঅর্ডিনেটর আনা হয়েছে এন অফিস এস্টাবলিশ আন্ডার প্রাইম মিনিস্টার অফিস টু ওভারসি এন্ড কোঅর্ডিনেট অল সাইবার সিকিউরিটি এক্টিভিটিজ এক্রস ভেরিয়াস মিনিষ্ট্রিজ এন্ড ডিপার্টমেন্ট ভেরি ইম্পর্টেন্ট সো আমি যথেষ্টখিনি গভর্নমেন্ট ইনিশিয়েটিভস ডিসকাস কৰিলো আপোনালোকে এইখিনি হ্যান্ডি কৰি ৰাখিব পাৰে মেইনছত আপোনালোকে ক'ব পাৰিব ৰাইট এটা ওয়ে আহেড কিছুমান দিয়া হৈছে যে চাওক Cyberterrorism এনেকুৱা বস্তু with changing dynamics কিমানখিনি scientific advancement হৈ আছে বা AI ও আহিছে হেখিনি সহায়লৈ হয়তো আৰু বেলেগ ধৰণৰ ডমেইনত আহি যাব পাৰে ৰাইট আৰু বেছি ডাইনামিক হ'ব পাৰে সো আমি ইতিয়াৰ পাই AI আৰু মেশিন লাৰ্নিংৰ ওপৰত অকমান স্ট্ৰেছ দিব লাগিব ইউটিলাইজ আৰ্টিফিশিয়াল ইন্টেলিজেন্স এন্ড মেশিন লাৰ্নিং ফৰ ৰিয়েল টাইম থ্ৰেট ডিটেকশন এন্ড ৰেসপন্স ভেৰি ইম্পৰ্টেন্ট ৰিয়েল টাইম যদি থ্ৰেট ডিটেকশন এন্ড ৰেসপন্স কৰিব পাৰো আমি সেই ঘটনাটো আসলে হোৱাত ৰক্ষা কৰিব পাৰিম ইনভেষ্ট ইন ব্লকচেইন টেকনলজি ফৰ সিকিউৰ এণ্ড ট্ৰান্সপাৰেন্ট ট্ৰানজেকশনস ভেৰি ইম্পৰ্টেন্ট সো ইতে ব্লকচেইন টেকনলজি আপোনালোকে শুনিছিলে চাগে ক্ৰিপ্টোকাৰেন্সি ক্ষেত্ৰত হেখিনি আমি আমাৰ যেটি সিকিউৰিটি ডমেইনটো আনিব পাৰো ৰাইট তাসো ইমপ্লিমেন্ট ডাটা প্ৰটেকশন ল enact and enforce comprehensive data protection law to safeguard personal and sensitive information so আপোনালোকে দেখিলে চাগে 2008 সনত এমেন্ড কৰিছে so আজি দিনত বহুতখিনি চেঞ্জেস হৈছে right so he scope to ami aru expand koribo lagibo aru bare poti asolte update kori thakiboi lagibo promote best practices for data security among business and government agencies তেso crisis management plans আনিব লাগিব conduct regular drills যদি এনেকুৱা ধৰণৰ কিবা ঘটনা হৈছে বা ধৰক মুম্বাই জেনেকে পাৱাৰ গ্ৰিডৰ এটেক কৰিলে সো হে সমস্যাত আমি কি কৰিব লাগিব কেনেকে আমি গুটেখিনি বাউন্স ব্যাক কৰিম তেনেকুৱা ধৰণৰ মক ড্ৰিল ইত্যাদি কৰিব পৰা যায় right cyber forensics very important enhance cyber forensics capability to effectively investigate and prosecute cyber terrorism cases aru modernize infrastructure very important so infrastructure homo ami asolte advancedly aniboi lagibo invest in advanced cyber security technology and infrastructure to protect critical system logote implement robust intrusion detection and prevent system across all critical sector right so enoka aploge dhunia ke way ahead kisman dibo pare now based on this topic at a mains perspective prashna agboha hoise discuss the evolution of cyber terrorism from the late 1980s to the present day how have technological advancement influenced the nature and scale of cyber attack all right so this is 15 marker question within 250 words you can practice আমাৰ দ্বিতীয় টপিকটো লোৱা হৈছে দা ইণ্ডিয়ান এক্সপ্ৰেছৰ পৰা হেয়া হৈছে ক্ৰপ ইন্স্যুৰেন্স কভাৰেজ আণ্ডাৰ প্ৰধান মন্ত্ৰী ফসল বীমা যোজনা দিস ইজ অলসো এ ভেৰি সিগনিফিকেন্ট টপিক সো ফাৰ্স্ট কাৰেন্ট কনটেক্সটটো আমি বুজো জেনাৰেল ইন্স্যুৰেন্স কোম্পানী ৰিডিউস their exposure to crop insurance under Pradhan Mantri Fasal Bima Yojana during financial year 2024 despite the government push to expand the insurance coverage in the farm sector right so আমাৰ সৰকাৰে বাৰে পটি কৈছে যে আমি ইন্স্যুৰেন্স সেক্টৰটো পুশ কৰিব লাগিব when it comes to the farm agriculture domain but তাৰ কন্ট্ৰাষ্টত আমি দেখিছো জেনাৰেল ইন্স্যুৰেন্স কোম্পানীজ বিলাকে তেওঁলোকৰ এক্সপোজাৰটো কমাই দিছে ৰাইট সো এতিয়া যেতিয়া আমাক প্ৰশ্ন সুধিব ৰিগাৰ্ডিং এগ্ৰিকালচাৰ সেক্টৰ আমি ইস্যুজত এতিয়া এই ঘটনাটো কথা ডেফিনেটলি মেনশন কৰিব পাৰিম ৰাইট সো ইয়াৰ বিষয়ে যদি চাও আমি গম পাম গ্ৰছ ডাইৰেক্ট প্ৰিমিয়াম written by the insurance declined by 4.17% to 30,677 crore during the fiscal as against 32,011 crore in the previous year দেখিছে সো কিমান কমি যত 32,011 crore asle আজি দিনত আমি দেখিছো 30,677 right so crore in the previous year even as farmer face crop losses due to flood unseasonal rains and heat waves iman ke তেওঁলোকৰ ক্ষতিগ্ৰস্ত হৈছে তথাপিও আমি দেখিছো তেওঁলোকৰ হেখিনি খুব বেছি কমি আহিছে so crop insurance premium underwritten has risen by 8.66% to 29,465 crore in the previous fiscal year the decline is mainly due to the 32% fall in premium income underwritten by the state owned agriculture insurance company to rupees 9,890 crore during financial year 24 from 14,619 crore a year ago দেখিছে so তেওঁলোকৰ যিখিনি
AIC যিটো হয় এগ্ৰিকালচাৰ ইঞ্চুৰেঞ্চ কোম্পানী তেওঁলোকৰ যিটো প্ৰিমিয়াম আছিলে সেইখিনি বহুত বেছি কমাই দিয়া হৈছে ৰাইট চ' আগতে যিখিনি 14,619 কোটি টকা আছিলে আজিৰ দিনত আমি দেখিছোঁ ফাইনেন্সিয়েল ইয়াৰ 24ৰ কাৰণে 9,890 আছে চ' ছিগনিফিকেণ্টলি সেই এক্সপ'জাৰটো কমি যোৱা নিচিনা হৈছে 4 গভৰ্ণমেণ্ট কণ্ট্ৰল ইঞ্চুৰেঞ্চ ডেট ইজ AIC নিউ ইণ্ডিয়া ইঞ্চুৰেঞ্চ অৰিয়েণ্টেল ইঞ্চুৰেঞ্চ SBI জেনেৰেল ৰিডিউচ দ্য এক্সপ'জাৰ টু দ্য ক্ৰপ ইঞ্চুৰেঞ্চ ইন দ্য ফাইনেন্সিয়েল ইয়াৰ 24 ৰাইট কাৰণ তেওঁলোকৰ ইমান বেছি লাভ হোৱা নাই এনেকুৱা ধৰণৰ কিছুমান আচলতে ঘটনাবিলাক আগবাঢ়ি আহিছে সেইকাৰণে আচলতে তেওঁলোকে এনেকুৱা এক্সপ'জাৰসমূহ কমাই দিছে বাট যিহেতু আমাৰ ভাৰত এখন ৱেলফেয়াৰ ষ্টেট হয় আমি অন্নদাতাহঁতৰ কাৰণে আমি চিন্তা কৰিবই লাগিব ৰাইট চ' এইবিলাক অকণমান ইছ্যুজ আহি আছে সেইখিনি আমি এড্ৰেছ কৰিব লাগে প্ৰথমতে আমি চাই লওঁ প্ৰধানমন্ত্ৰী ফচল বীমা যোজনানো কি হয় চ' ইট ৱাজ লঞ্চ ইন 2016 এইম টু প্ৰভাইড চিম্পল এফৰ্ডেবল এণ্ড কম্প্ৰিহেনচিভ ক্ৰপ ইঞ্চুৰেঞ্চ প্ৰডাক্ট টু ইণ্ডিয়ান ফাৰ্মাৰ্ছ অলৰাইট কি হৈছিলে আমি যদি চাওঁ আমাৰ অন্নদাতাহঁতৰ কথাবিলাক বা কৃষকসকলৰ কেনেকুৱা ধৰণৰ তেওঁলোকে চেলেঞ্জেছ ফেচ কৰে বিশেষকৈ চাওক দুটা চেলেঞ্জেছ ফেচ কৰে এটা হৈছে মাৰ্কেট ফেইলাৰ আনটো হৈছে যদি ডিজাষ্টাৰ ইত্যাদি হৈ পৰে চ' ক্ৰপ ফেইলাৰ হ'ব পাৰে ৰাইট এটা হৈছে মাৰ্কেট ফেইলাৰ আনটো হৈছে ক্ৰপ ফেইলাৰ কিয় হয় কাৰণ কেতিয়াবা পেষ্ট এটেক হৈ যাব পাৰে বা ফ্লাড আহিব পাৰে কিবা নেচাৰেল ডিজাষ্টাৰ আহিব পাৰে সেই ক্ষেত্ৰত তেওঁলোকে যিমানখিনি কষ্ট ইয়াত ইনভেষ্ট কৰিছে গোটেইখিনিতো লছ হৈ যাব হয়নে চ' তেওঁলোকে আকৌ ভৱিষ্যতে কি কৰিব সেই ডাঙৰ চেলেঞ্জেছ আহি পৰে চ' সেই ক্ষেত্ৰত যিটো মাৰ্কেট ফেইলাৰ কিয় হয় কেতিয়াবা হয়তো তেওঁলোকে বহুত ডাঙৰ আচলতে মেগনিটিউডত হয়তো প্ৰডাকশ্যন কৰি দিব পাৰে বাট সেইখিনি কিনাৰ মানুহ নাই ৰাইট কম দামত তেওঁলোকৰ ডিষ্ট্ৰেছ চেলিঙত হয়তো তেওঁলোক ফ'ৰ্চ হৈ গৈছে সেই ক্ষেত্ৰত এই দুটা হৈ পৰিছিলে আটাইতকৈ ডাঙৰ চেলেঞ্জ চ' গভৰ্ণমেণ্টে কি কৰিলে ফৰ দ্য মাৰ্কেট ফেইলাৰ তেওঁলোকে লৈ আনিলে MSP ৰাইট চে ঠিক আছে যদি তেওঁলোকে উচিত মূল্যত কোনো বিক্ৰী নকৰে কোনো কিনা মানুহ নোলায় আমি গভৰ্ণমেণ্ট এণ্টিটিজ উই উইল প্ৰকিউৰ ৰাইট চ' অপেন প্ৰকিউৰমেণ্ট কৰা হৈছিলে হুইট বা ৰাইচৰ কাৰণে আৰু কেইটামান 23 ক্ৰপছৰ কাৰণে MSP নিৰ্ধাৰণ কৰা হৈছে আৰু আনটো আনিছিলে যিটো ক্ৰপ ফেইলাৰৰ কাৰণে ডেট ইজ এনেকুৱা ইঞ্চুৰেঞ্চসমূহ যে যদি এনেকুৱা ধৰণৰ আনফৰ্চিন যদি ইনচিডেণ্টছ কিছুমান হয় যেনে ধৰক পেষ্ট এটেকে হৈ গ'ল নেচাৰেল ডিজাষ্টাৰে হৈ গ'ল তেতিয়া এই ইঞ্চুৰেঞ্চখিনি সেইখিনি কভাৰ আপ কৰিবলৈ হেল্প কৰিব ৰাইট চ' কভাৰ্ড ক্ৰপ যদি চাওঁ ফুড ক্ৰপ চিৰিয়েলছ মিলেটছ এণ্ড পালচেছ অইল চিডছ আছে আৰু এনুৱেল কমাৰ্চিয়েল আৰু এনুৱেল হৰ্টিকালচাৰ ক্ৰপছ ৰাইট চ' এইখিনি মনত ৰাখিব এইখিনি কভাৰ কৰা হৈছে calamities like landslide, hailstorm, flood, dry spells, drought, etc. Right? So key features আমি যদি চাওঁ coverage and benefits ৰ ক্ষেত্ৰত it covers all non-preventable natural risk from pre-sowing to the post-harvest very important so pre-sowing মানে যেতিয়া আমি খেতি কৰা পূৰ্বৰ পৰা আচলতে সেইখিনি চোৱা হ'ব সেই টাইমটোৰ পৰা লৈ যেতিয়া তেওঁলোকে ধুনীয়াকৈ খেতি বাতি কৰি হাৰ্ভেষ্ট কৰিলে তেওঁলোকে ধানখিনি লৈ আনিছে তেতিয়ালৈকে আচলতে গোটেই টাৰ্মটোত তেওঁলোকে কভাৰ কৰিব এনশ্বৰিং ফাইনেন্সিয়েল ছাপৰ্ট ইন ইভেণ্ট অফ ক্ৰপ ফেইলাৰ ডিউ টু নেচাৰেল কেলামিটিজ পেষ্ট অৰ ডিজিজেছ ৰাইট চ' এতিয়া ছাপ'জ সেই ধানখিনি তেওঁলোকে ধুনীয়া ধান কিছুমান হ'ল প্ৰডাকশ্যন হ'ল হাৰ্ভেষ্টটো কৰিলে বা যে তেওঁলোকে ধুনীয়াকৈ যেতিয়া থৈছিলে ফৰ এক্সাম্পল ভঁৰালতে থৈছে বা অন্যান্য কিবা দুলিতে থৈছে তাত বোলে কিছুমান পেষ্ট লাগি গ'ল ৰাইট ফুটি লাগি গ'ল গোটেইখিনি পতান হৈ গ'ল চ' তেতিয়াও হয়তো সেইখিনি তেওঁলোকে কভাৰ কৰিব ৰাইট চ' ইট কভাৰ্ছ ইণ্ডিভিজুৱেল ফাৰ্ম নেশ্যন ৱাইড ফৰ লোকেলাইজ ডিজাষ্টাৰ লাইক হেইল ষ্টৰ্ম লেণ্ডশ্লাইড ফ্লাডছ ৱাইল্ড ফায়াৰ্ছ এজ ৱেল এজ পষ্ট হাৰ্ভেষ্ট লছেছ ফ্ৰম চাইক্ল'ন হেভি ৰেইন এণ্ড হেইল ৰাইট চ' পাছতো আমি দেখিছোঁ এইবিলাক কিছুমান চাইক্ল'ন ইত্যাদি হ'লেও গোটেই আচলতে খেতি পথাৰ বা যিমানখিনি তেওঁলোকে প্ৰডাকশ্যন কৰিছে সেইখিনি কিছুমান হাৰ্ম হয় প্ৰিমিয়াম ৰেটছবিলাক আহি পৰিলে দিছ ইজ ইম্পৰ্টেণ্ট চ' দ্য প্ৰিমিয়াম ৰেট ফৰ প্ৰধানমন্ত্ৰী ফচল বীমা যোজনা আৰ ছিগনিফিকেণ্টলি ছাবচিডাইজ মেকিং দ্য ইঞ্চুৰেঞ্চ এফৰ্ডেবল ফৰ দ্য ফাৰ্মাৰ্ছ দ্য প্ৰিমিয়াম ৰেটছ আৰ ফিক্সড এট 2% ফৰ দ্য ছাম ইনচুৰ্ড ফৰ অল খাৰিফ ক্ৰপছ এণ্ড 1.5% ফৰ অল ৰাবি ক্ৰপছ ভেৰি ইম্পৰ্টেণ্ট চ' যিখিনি খাৰিফ ক্ৰপ আছে ফৰ ডেট 2% এলট কৰা হৈছে আৰু যিটো ৰাবি ক্ৰপছ ফৰ ডেট 1.5% আৰু when it comes to commercial and horticulture crop the premium is fixed at 5% alright
Participation joti ami saw, the scheme is voluntary for the farmer, but state are encouraged to achieve maximum coverage. It is mandatory for the loany farmers, those who have taken agricultural loans, to enroll PMFBY, right? For example, আজি মোৰ খেতি পথাৰ আছে, so মই অকমান loan ললো of 10,000, হয়নে? So 10,000 এৰে মই seeds কিনিলো, fertilizer কিনিলো আৰু তেনেকে খেতি আৰম্ভ কৰিবলৈ চেষ্টা কৰিলো। বাট কি হ'ল, এতিয়া যে হঠাৎ ডাঙৰ ক্যালামিটি কিছুমান আহিলে, সাইক্লোনে আহিলে, ধৰক হেভি ৰেইনফল আহিলে, এতিয়া গোটেই মোৰ যে কঠিয়াখিনি নষ্ট হ'ল, হয়নে? এতিয়া সেইখিনিতো মই লোন লৈছিলোঁ, এতিয়া সেইখিনি মই কেনেকৈ ঘূৰাম, ৰাইট? চ' ডাঙৰ ইছ্যু আহি পৰে। সেই ক্ষেত্ৰত যদি এই লোনী কৃষকসকলৰ যদি কিছুমান ইঞ্চুৰেঞ্চ কৰা হয়, চ' এই যে তেওঁলোকৰ লছ হ'ল, সেইখিনি ইঞ্চুৰেঞ্চটোৱে ভৰপাই কৰা হ'ব, ৰাইট? চ' এনেকৈ লোনখিনিও আচলতে বচাব পৰা যাব আৰু লগতে যিমানখিনি ক্ষতিগ্ৰস্ত হৈছিলে সেইখিনিও সিকিউৰ কৰিব পৰা যাব। সেইকাৰণে আচলতে ইট ইজ মেণ্ডেটৰী ফৰ দ্য লোনী ফাৰ্মাৰ, ভেৰি ইম্পৰ্টেণ্ট, ৰাইট? চ' এইখিনি কিন্তু ক্ষুদ্ৰ যিমানখিনি তথ্যসমূহ আমি পাইছোঁ, সেইখিনি কিন্তু প্ৰিলিমছ পাৰ্সপেক্টিভ বহুত ইম্পৰ্টেঞ্চ কঢ়িয়াই আনে, ৰাইট? লগতে সাম ইনস্যুৰেঞ্চ যদি চাওঁ, the scheme ensures that the farmer receive adequate compensation based on the area sown, type of crop and extent of damage suffered, ঠিক আছে? এইখিনিৰ ওপৰত ভিত্তি কৰি তেওঁলোকক সেই কম্পেনসেশনটো দিয়া হয়। There is no upper limit on government subsidy ensuring maximum benefit for the farmers, দেখিছে? So there is no upper limit on the government subsidy, so this is also important from the prelims point of view. Technology integration ক্ষেত্ৰত leverage technology for quicker assessment and settlement of the claims. The use of smartphones, remote sensing and satellite imagery helps in accurate estimation of the crop loss, ensuring transparency and efficiency. So এইখিনিতে কৈ থওঁ, এই যে কৃষকসকলৰ কিমানখিনি লছ হৈছে, কিমান ভিত্তিত, কিমান ইন্টেন্সিটিত তেওঁলোকৰ ক্ষতিগ্ৰস্ত হৈছে, সেইখিনি স্মাৰ্টফোন বা ৰিমোট সেন্সিং ইত্যাদি সহায় লৈ ক'বলৈ বিচাৰিছে। বাট সেইখিনি কেতিয়াবা একুৰেট ডাটা নিদিয়ে, ৰাইট? চ' এইখিনিও কিন্তু অলপ ইছ্যুজ আছে, ৰাইট? সেইখিনি আমি ক'ব লাগিব। Significance যদি আমি চাওঁ, financial security provide কৰে আমাৰ কৃষকসকলক, are assured for financial support in case of crop failure, reducing their vulnerability to economic distress. লগতে risk taking কৰা হয়, যিহেতু গোটেই তেওঁলোকক insured কৰা হয়, so কেতিয়াবা তেওঁলোকে যদি নতুন innovative modern agriculture practiceও কৰিব বিচাৰে, তেতিয়াও সেই এটা backing দিয়া হয়, right? So সেইখিনি risk taking কৰিব পাৰিব। Inclusive growthৰ ফালে আগবাঢ়িব, promotes inclusive growth by covering small and marginal farmers who are often the most vulnerable to the crop losses. Our ease of access, the simplified procedures and extensive use of technology make it easier for farmers to enroll and claim insurance, right? কিন্তু লগতে আমি কিছুমান challengesও দেখিছোঁ, যেনে ধৰক এতিয়া সেই exposureটো কমি আহিছে, right? So insurance companies are reluctant to provide more exposure to such insurance, right? So সেইখিনি আমি কথা ক'ব পাৰোঁ। লগতে যিমানখিনি ডিটেক্ট কৰা যে কিমানখিনি লছ হৈছে, কি হয়, সেইখিনি একুৰেট ডাটা লোৱাত অকমান অসুবিধা আহি পৰে, alright? So এইখিনি কথা আপোনালোকে ক'ব পাৰিব। লগতে conclusion and way forward ইয়াত দিয়া হৈছে, in a country where agriculture forms the backbone of the economy, safeguarding the interest of the farmer becomes paramount, very important, right? কিন্তু প্ৰত্যেক বছৰে আমি দেখিছোঁ আমাৰ কৃষকসকলে কিমান নিজে আচলতে সুইসাইড ইত্যাদি কৰিব লগা হয়। কিয়? মোষ্টলি তেওঁলোকৰ ক্ৰপ ফেইলিয়াৰ হয় বা আজিকালি ক্লাইমেট চেঞ্জ হৈ আছে, চ' তেওঁলোক বহুত বেছি ভুক্তভোগী হয়। চ' বাই অফাৰিং এ কম্প্ৰিহেনচিভ এণ্ড এক্সেচিবল ইঞ্চুৰেঞ্চ প্ৰডাক্ট, PMFBY empowers farmers, improve agriculture practices and contributes to the overall growth and stability of the Indian agriculture sector. So a insurance scheme to bahut besi significance koriya ane, right? So it represents a significant step towards ensuring financial security of the farmers across the nation. There is a need for greater coordination among stakeholders. It is stakeholders homo jehetu insurance companies are also a part of the stakeholders. So teoloke hoyto bhalkita coordinate koribo lage, karon eneki jodi komi ahi thake কিন্তু বহুতখিনি challenges কঢ়িয়াই আনিব পাৰে, right? So including insurance companies, bank and state government to ensure effective implementation of the PMFBY, very important. So এনেকে আপোনালোকে ধুনীয়াকৈ conclusion বা way ahead ক'ব পাৰিব। Now based on this topic, এটা prelims perspective question আগবঢ়োৱা হৈছে, what is the primary objective of the Pradhan Mantri Fasal Bima Yojana? ইয়াৰ শুদ্ধ উত্তৰটো আমাক comment sectionত জনাব। So এইখিনি আসলে আজি আমাৰ ইম্পৰ্টেন্ট ডিসকাশনছ সমূহ। ইতিয়াৰ পৰা আপোনালোকে আমাৰ ভিডিঅ'ছবোৰৰ PDF সমূহ লাভ কৰিব পাৰিব আমাৰ কেৰিয়াৰ ক্লাছৰ WhatsApp চেনেলটোত গৈ।
আৰু WhatsApp চেনেলটোৰ লগত জড়িত হ'বলৈ এই ভিডিঅ'টোৰ তলত যিটো ডেছক্ৰিপশ্যন বক্স আছে তাতে এটা লিংক প্ৰভাইড কৰা হৈছে সেই লিংকটোত ক্লিক কৰিলে আমাৰ লগত আপোনালোক জড়িত হ'ব পাৰিব আৰু তাতে এক্সাম ৰিলেটেড বিভিন্ন ধৰণৰ PDFs সমূহ এভেইল কৰিব পাৰিব ঠিক আছে অলৰাইট সো এইখিনিয়ে আছিলে আজি আমাৰ টপিকসমূহ আই হোপ ইট ইজ বেনিফিচিয়েল আৰু আপোনালোকৰ যদি কিবা ফিডবেক বা কিবা ডাউট থাকে আমাক কমেন্ট সেকশনত দিবলৈ নাপাহৰিব টিল দেন বাই বাই